মই আগতেও কৈছো যে গোটেই বিশ্বৰ ভিতৰত অসমৰ ইছলাম ধৰ্মী লোকসকলক লৈ পেলাই মই গৌৰৱ অনুভৱ কৰোঁ। মোৰ আগৰ ভাষণতো কৈছিলোঁ মই গৌৰৱ অনুভৱ কৰোঁ এইকাৰণে কাৰণ আপোনালোকে নাৰীক যিটো মৰ্যাদা দিয়ে নহয়, অসমত ইছলাম ধৰ্মৰ নাৰীয়ে যিটো মৰ্যাদা পায় সেইটো সঁচাকৈ প্ৰশংসনীয়। আপোনালোকে নিশ্চয় ক'ৰবাত আজি বহু বছৰ আগতে 2009 চনত চাগে বিশ্বৰ এঠাইত এগৰাকী যুৱতীক 14 বছৰীয়া যুৱকীক গুলিয়াইছিল, কিয়? কাৰণ শিক্ষা স্কুললৈ গৈ আছিলে, তাতে ছোৱালীক বেছি পঢ়িবলৈ দিয়া নহয়, ইছলাম ছোৱালীক বেছি পঢ়িবলৈ দিয়া নহয়। কিন্তু আমাৰ অসমৰ মামনীয়ে কেমেষ্ট্ৰিত MSc কৰিছে। মই আগতেও কৈছো যে গোটেই বিশ্বৰ ভিতৰত অসমৰ ইছলাম ধৰ্মী লোকসকলক লৈ পেলাই মই গৌৰৱ অনুভৱ কৰোঁ। মোৰ আগৰ ভাষণতো কৈছিলো মই গৌৰৱ অনুভৱ কৰোঁ এইকাৰণে কাৰণ আপোনালোকে নাৰীক যিটো মৰ্যাদা দিয়ে নহয়, অসমত ইছলাম ধৰ্মৰ নাৰীয়ে যিটো মৰ্যাদা পায় সেইটো সঁচাকৈ প্ৰশংসনীয়। আপোনালোকে নিশ্চয় ক'ৰবাত আজি বহু বছৰ আগতে 2009 চনত চাগে বিশ্বৰ এঠাইত এগৰাকী যুৱতীক 14 বছৰীয়া যুৱকীক গুলিয়াইছিল, কিয়? কাৰণ শিক্ষা স্কুললৈ গৈ আছিলে, তাতে ছোৱালীক বেছি পঢ়িবলৈ দিয়া নহয়, ইছলাম ছোৱালীক বেছি পঢ়িবলৈ দিয়া নহয়। কিন্তু আমাৰ অসমৰ মামনীয়ে কেমেষ্ট্ৰিত MSc কৰিছে। মই আগতেও কৈছো যে গোটেই বিশ্বৰ ভিতৰত অসমৰ ইছলাম ধৰ্মী লোকসকলক লৈ পেলাই মই গৌৰৱ অনুভৱ কৰোঁ। মোৰ আগৰ ভাষণতো কৈছিলো মই গৌৰৱ অনুভৱ কৰোঁ এইকাৰণে কাৰণ আপোনালোকে নাৰীক যিটো মৰ্যাদা দিয়ে নহয়, অসমত ইছলাম ধৰ্মৰ নাৰীয়ে যিটো মৰ্যাদা পায় সেইটো সঁচাকৈ প্ৰশংসনীয়। আপোনালোকে নিশ্চয় ক'ৰবাত আজি বহু বছৰ আগতে 2009 চনত চাগে বিশ্বৰ এঠাইত এগৰাকী যুৱতীক 14 বছৰীয়া যুৱকীক গুলিয়াইছিল, কিয়? কাৰণ শিক্ষা স্কুললৈ গৈ আছিলে, তাতে ছোৱালীক বেছি পঢ়িবলৈ দিয়া নহয়, ইছলাম ছোৱালীক বেছি পঢ়িবলৈ দিয়া নহয়। কিন্তু আমাৰ অসমৰ মামনীয়ে কেমেষ্ট্ৰিত MSc কৰিছে। মই আগতেও কৈছো যে গোটেই বিশ্বৰ ভিতৰত অসমৰ ইছলাম ধৰ্মী লোকসকলক লৈ পেলাই মই গৌৰৱ অনুভৱ কৰোঁ। মোৰ আগৰ ভাষণতো কৈছিলো মই গৌৰৱ অনুভৱ কৰোঁ এইকাৰণে কাৰণ আপোনালোকে নাৰীক যিটো মৰ্যাদা দিয়ে নহয়, অসমত ইছলাম ধৰ্মৰ নাৰীয়ে যিটো মৰ্যাদা পায় সেইটো সঁচাকৈ প্ৰশংসনীয়। আপোনালোকে নিশ্চয় ক'ৰবাত আজি বহু বছৰ আগতে 2009 চনত চাগে বিশ্বৰ এঠাইত এগৰাকী যুৱতীক 14 বছৰীয়া যুৱকীক গুলিয়াইছিল, কিয়? কাৰণ শিক্ষা স্কুললৈ গৈ আছিলে, তাতে ছোৱালীক বেছি পঢ়িবলৈ দিয়া নহয়, ইছলাম ছোৱালীক বেছি পঢ়িবলৈ দিয়া নহয়। কিন্তু আমাৰ অসমৰ মামনীয়ে কেমেষ্ট্ৰিত MSc কৰিছে। মই আগতেও কৈছো যে গোটেই বিশ্বৰ ভিতৰত অসমৰ ইছলাম ধৰ্মী লোকসকলক লৈ পেলাই মই গৌৰৱ অনুভৱ কৰোঁ। মোৰ আগৰ ভাষণতো কৈছিলো মই গৌৰৱ অনুভৱ কৰোঁ এইকাৰণে কাৰণ আপোনালোকে নাৰীক যিটো মৰ্যাদা দিয়ে নহয়, অসমত ইছলাম ধৰ্মৰ নাৰীয়ে যিটো মৰ্যাদা পায় সেইটো সঁচাকৈ প্ৰশংসনীয়। আপোনালোকে নিশ্চয় ক'ৰবাত আজি বহু বছৰ আগতে 2009 চনত চাগে বিশ্বৰ এঠাইত এগৰাকী যুৱতীক 14 বছৰীয়া যুৱকীক গুলিয়াইছিল, কিয়? কাৰণ শিক্ষা স্কুললৈ গৈ আছিলে, তাতে ছোৱালীক বেছি পঢ়িবলৈ দিয়া নহয়, ইছলাম ছোৱালীক বেছি পঢ়িবলৈ দিয়া নহয়। কিন্তু আমাৰ অসমৰ মামনীয়ে কেমেষ্ট্ৰিত MSc কৰিছে।